नमस्कार सबको स्वागत मैं नतुन भिडिओ अवश्य एटा शॉर्ट भिडिओ है जीत इन ठंडा पड़े एक आम शिवसगर कुलिये नदीसा इमान कुलिये दोपरिया बारटा बजा रोल ला और ये मैं बना चिकेन और रुटी बनम भाविल तार मजते लीबूर एक खूब सर्दी से पानी लगा पेटर विषय तो सर कारण रिमेडी बनाई मैं मोर लड़क बनाय दूँ और जो आगर तो सफल कारण आपको बना भाई तो भिडिओ आकार आगे उपकृत हम जो भल लगे एट कमेन्ट कर जिस नतुन जी आज चाई से मोर चेनेल तो सबसक्राइब कर दी दी तेज बोलो रिमेडी तो बनाऊंगे रिमेडी कारण लगे अलमान अजवाइन तार पेफे लैसो नहरू और लगे अलमान मिठातेल হয়তো বহুতে জানে আর তার মজাতে যিসকলে নাজানে তেওঁলোকে এটো বনাই রাখিব পাৰিব আর ঠান্ডা দিনত বহুত উপকৃত হব এফালে মই ছয় সাত ফুটামান নহৰু এনেদৰে সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ অৱশ্যে আপোনালোকে থেতালিও ল'ব পাৰে কোনো কথা নাই আৰু নহৰুখিনি এনেদৰে টুকুৰা কৰি লোৱাৰ পিছত এয়া দেখিছেনে আজোৱাইন গোটেই বটলটো নলওঁ আজোৱাইন মই এনেকৈ ঢালিছোঁ আপোনালোকে এক চামুচ জোখাৰে লৈ ল'ব আৰু এফালে লৈছোঁ এখন লুৰ কেৰাহী আৰু লুৰ কেৰাহীখন অলপমান গৰম হলত তাত দি দিছোঁ মই মিঠাতেল আপোনালোকে জোখমতে দিব যিহেতু আমি ষ্টোৰ কৰি থ'ম ন অলপ দিনলৈ সেয়েহে অকণমান বেছিকৈ দিছোঁ মিঠাতেলখিনি আৰু লুৰ কেৰাহীখনৰ মিঠাতেলখিনি সম্পূৰ্ণ গৰম হ'বলৈ দিম আৰু গৰম হোৱাৰ পাছত আমি বাকী বস্তুবোৰ দিম বৰ সহজ এইটো এফালে এয়া মোৰ মাংসখিনিও হৈ গৈছে আৰু আমি গৃহিণীবোৰে একেলগে কিমান যে একেলগে কাম কৰি থাকোঁ ন তেল গৰম হলত এয়া মই দি দিছোঁ আপোনাৰ নহৰু টুকুৰা টুকুৰকৈ যে কাটি লৈছিলোঁ সেইখিনি আৰু লগতে আজোৱাইনখিনিও দিছোঁ আৰু দি পেলাই এনেকৈ অলপ দেৰি মই লৰাই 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 ভাজি থাকিম যেতিয়ালৈকে নহৰুখিনি অকণমান ৰঙচুৱা হৈ নাযায় আৰু আজোৱাইনখিনি দি দিয়াৰ লগে লগেই পিছে ভাজ খাই যায় আৰু এনেদৰে আপোনালোকেও কৰিবচোন খুব ভাল হয় ঠাণ্ডাৰ দিনকেইটাত ল'ৰা ছোৱালীয়ে বৰ আৰাম পায় সিহঁতি ৰাতি কাঁহ যে হয় সেই কাঁহৰ পৰাও সিহঁতি বৰ আৰাম পায় এয়া চাওক এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু হাতখন দেখিছেনে আটা মঠিছিলোঁ যে তেনেকৈ আকৌ কাম কৰি আছোঁ দেই আপোনালোকে বেয়া নাপাব বাৰু আৰু এইফালে এতিয়া এইখিনি মোৰ হৈ গৈছে প্ৰায় ঠাণ্ডা হ'বলৈ অলপ দেৰি ৰাখি দিম এইখিনি দেখিছেনে এতিয়া কাপোৰ এখনেৰে এনেদৰে ধৰি গেছৰ পৰা মই নমাই আনিছোঁ আনি এখন টেবুলত লাহেকৈ ষ্টেনাপাতৰ প্ৰথম যিহেতু তেলখিনি বহুত গৰম হৈ আছে আৰু এতিয়া যাওঁ সেই যে মঠি থৈছিলোঁ আটাখিনি আটাখিনি প্ৰায় মোৰ হৈ গৈছে আৰু এতিয়া লাহে লাহে বেলি তেওঁলোকক আৰু খাবলৈ দিম ঠাণ্ডাৰ দিনকেইটাতো শান্তি নাই ঐ কিমান যে কাম কৰিব লাগে ন আমি এতিয়াতো আমাৰ তেলখিনি বনোৱা হৈ গ'ল এনেদৰে আপোনালোকে এটা চিচাৰ বটল ল'ব সৰু বটল হ'লেও হ'ব বা ডাঙৰ বটল হ'লেও হ'ব যিটো ষ্ট'ৰ কৰি থ'ম আৰু এইখিনি এইফালে সম্পূৰ্ণ ঠাণ্ডা হৈ গৈছে দেখিছেনে এতিয়া এইখিনি মই লাহে লাহে চাকনি এখন দি পেলাই বটলটোত ভৰাই থ'ম এখন হাতে কেমেৰা ধৰি আছোঁ সেয়েহে চাকনিখন এনেদৰে দি পেলাই চামুচেৰে লাহে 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 বটলটোত ভৰাই গৈছোঁ যিহেতু এনেদৰে আপোনালোকে লগাব পাৰে এনেকৈ লগালে কি হ'ব সিহঁতৰ যিটো দানাবিলাক থাকে ন নহৰু দানা আজোৱাইনৰ দানা সিহঁতৰ অকণমান দিগদাৰ কৰিব গাত এনেকৈ চাকি ল'লে তেলটো যিহেতু মিহি হৈ থাকে লগাবলৈও ভাল পায় আৰু সিহঁতিও আৰাম পায় আৰু এনেদৰে মই বটলটো ষ্ট'ৰ কৰি থৈছোঁ এইখিনি তেল এতিয়া মোৰ দুসপ্তাহ ধুনীয়াকৈ যাব আৰু আশা কৰোঁ আপোনালোকেও ভালে থাকক ল'ৰা ছোৱালীবিলাকো ভালে থাকক ঠাণ্ডা বৰ পৰিছে ন সেয়ে আপোনালোকেও লগাব মাজে মাজে আৰু ল'ৰা ছোৱালীও লগাই দিব যাতে সিহঁতি ৰাতি অকণমান সুন্দৰকৈ শুব পাৰে আৰামত শুব পাৰে সেয়াই আৰু আজি ভিডিওটো ইমানেই আছিলে থেংক ইউ বাই বাই